নমস্কাৰ, মই পাহি বৰা গোহাঁই। আমি সকলোৱে জানো যে বৰ্তমান সমগ্ৰ বিশ্বতে কৰোণা মহামাৰীয়ে দেখা দিছে। এই মহামাৰীৰ পৰা ৰক্ষা পাবলৈ বিভিন্ন ঠাইত লকডাউন দিয়া হৈছে। বৰ্তমান অসমতো লকডাউন চলি আছে। এই লকডাউনৰ সময়ছোৱাত সকলোৱে ঘৰতে থাকি কোনোৱে গান গাইছে, হয়তো কোনোৱে নাচিছে, কোনোৱে ঘৰুৱা কামত ব্যস্ত হৈছে। ইয়াৰে মাজতে আমি বৰ্তমান উপস্থিত হৈছোঁ বোকাজানৰ বৰজান হাইস্কুলৰ বিজ্ঞান বিষয়ৰ শিক্ষক শ্ৰী ৰাতুল বৰাৰ ঘৰত। তেখেতে পেলনীয়া সামগ্ৰীৰ পৰা এটি সঁজুলি সাজি উলিয়াইছে, যিটো আমি হাতেৰে স্পৰ্শ নকৰাকৈ হাত ধুব পাৰোঁ। আহকচোন, তেখেতৰ পৰা এই সঁজুলিটোৰ বিষয়ে জানি লওঁ। নমস্কাৰ। নমস্কাৰ। আপুনি আপোনাৰ মনলৈ এই সঁজুলিটো বনোৱাৰ বাবে আপোনাৰ মনত প্ৰথম কেনেদৰে আহিলে? কেনেদৰে আহিল মানে, আপোনালোকে বৰ্তমান জানেই, গোটেই বিশ্বজুৰি কৰোণাই সন্ত্ৰাসৰ সৃষ্টি কৰিছে। হয়। গতিকে মাজতে মই আমাৰ CHCলৈ গৈছিলোঁ মিছেছক এটা সাধাৰণ অসুখ দেখাবৰ বাবে। তেতিয়া দেখিলোঁ তাত ডাক্তৰ, নাৰ্ছ আৰু তাৰ কৰ্মচাৰীবিলাকে টেপ তেনেকৈ খুলিছে, চাবোন মাৰিছে, হাত ধুইছে, গৈছে। গতিকে আমি জানো সকলোৱে বেমাৰটো হ'ল যে কোনোবা এজন যদি ৰোগীয়ে চুই থৈ গৈছে, সেইটো চোৱাৰ লগে লগে অন্য এজনে চুৰিব পাৰে। গতিকে সেই কাৰ্যটো দেখি মই শিয়ৰি উঠিছিলোঁ আৰু মিছেছক কৈছিলোঁ, চোৱাচোন কি ভয়ংকৰ কাৰ্য, এই ব্যৱস্থাটো আমি উন্নত কৰিব নোৱাৰি নেকি। গতিকে সেইখিনি কথা ভাবিয়েই মই মনলৈ কথাটো আনিলোঁ আৰু সেই সম্পৰ্কে মই সাজি উলিয়ালোঁ। হয় হয়। ইয়াত আপুনি কি কি সামগ্ৰী ব্যৱহাৰ কৰিছে? ইয়াত সামগ্ৰী বুলিবলৈ বিশেষ নাই, গোটেই পেলনীয়া বস্তুৱে। হয়। তলত দুডাল স্প্ৰিং আছে ভঙা ছাতি, আৰু এইটো বাইকৰ এইটো যে ছাইডত থাকে এইটো, তাৰপিছত ইয়াতে এতিয়া হেণ্ড ৱাছ আছে, আৰু এই ভঙা চিঙা পাইপ, আৰু এইটো পুৰণা ফিল্টাৰৰ টেপ, এইখিনি আছে আৰু। হয়। ইয়াৰ পৰা আপুনি কি কি উপকাৰ হ'ব বুলি ভাবে? মই ভাবোঁ যিহেতু বস্তুটো কৰোণা বেমাৰটো স্পৰ্শৰ দ্বাৰাই বিয়পে এজনৰ পৰা সিজনলৈ, হয়, গতিকে সেইখিনি নহ'ব বুলি ভাবোঁ মই, যদি আমি ৰাজহুৱা স্থানৰ হস্পিটেল বা অন্যান্য হোটেল আদিৰ কাষত যদি ৰাখিব পাৰোঁ, তেতিয়া মই ভাবিছোঁ কিছু পৰিমাণে হ'লেও এই বেমাৰটো খুচৰাত অকণ বাধাৰ সৃষ্টি হ'ব বুলি মই ভাবোঁ। হয়। আপুনি বৰ্তমান এই এই সঁজুলিটো আপুনি ঘৰতে ৰাখিম বুলি ভাবিছে নে অন্য ক'ৰবাত দিম বুলি ভাবিছে? সদ্যহতে মই ঘৰতে ৰাখিছোঁ, কিন্তু যদি প্ৰশাসন আৰু কৰ্তৃপক্ষ অনুমতি দিয়ে, মই ভাবিছোঁ বোকাজান, প্ৰথমতে বোকাজান CHCত দিম বুলি ভাবিছোঁ। তাততো বিভিন্ন ধৰণৰ মানুহ আহি থাকে, তেওঁলোকৰ সহায় হ'ব বুলি ভাবিছোঁ মই। বিশেষকৈ তাত থকা কৰ্মচাৰী ডাক্তৰখিনি, ডাক্তৰসকলৰ বহুতখিনি সুবিধা হ'ব। এবাৰ ব্যৱহাৰ কৰি দেখাবলৈ আপুনি দেখাব নেকি? দেখাম, নিশ্চয় দেখাম। গতিকে এইটো হেণ্ড ৱাছ আছে, ইয়াত বেছি ভাল লাগিব, ইয়াত হেণ্ড ৱাছ আহিব ভালে, এইটো মানে হেণ্ড ৱাছটো হেৰি হৈ গ'ল, আদায় হ'ব হৈছে, গতিকে এনেকৈ আহিব ইয়ালৈ। হয়। এয়া আহিলে ধৰক। হয়। তাৰপিছতে এইফালে আমি ইয়াত পানী ল'ব পাৰোঁ অলপ। হয়। পানী লৈ এনেকৈ আমি ধুই, আমি হাতেৰে স্পৰ্শ নকৰাই, ক'তো টাচ নোহোৱাকৈ আমি ধুনীয়াকৈ হাতখন ধুব পাৰোঁ ইয়াত। এতিয়া এনেকৈ ধুব পাৰি, এইটো মেচিনত পাইপেদি পেলাই দিয়া আছে, দূৰত গুচি যাব পানীটো, এনেকৈ আমি হাত ধুব পাৰোঁ। হয়। আপুনি আপুনি বৰ্তমান ইয়াতে উপস্থিত আছে, আপুনি এবাৰ ব্যৱহাৰ কৰি চাব বিচাৰিব নেকি? হয়, নমস্কাৰ। চাওঁচোন বাৰু তুমি কেনেদৰে পেলনীয়া সামগ্ৰীয় বস্তুখিনি তৈয়াৰ কৰিছা, ময়ো এবাৰ টেষ্ট কৰি চাওঁ। হেণ্ডৱাছটো কোনফালে এইফালে ওলায় নেকি? এতিয়া হেণ্ডৱাছ লোৱা হৈছে, এতিয়া পানীটো কোনফালৰ পৰা ওলাব আপুনি অকণমান তিয়াই লওক, তলটো গুচকি দিয়ক। ইয়াত একো হাতৰ ইয়াত একো কাম নাই, ভৰিয়েদি এইটো ব্যৱহাৰ কৰি ভালদৰে চাফা চিকুণ কৰিব পাৰি। এইদৰে কৰি থকাৰ কাৰণে কৰোণা ভাইৰাছৰ পৰা আমাৰ ৰাজ্যখন লগতে দেশখন সুৰক্ষিত হৈ থাকিব বুলি আশা কৰিছোঁ। আৰু এই কাৰ্যত মই তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।
আগলৈও যাতে এইদৰে আগবাঢ়ি যোৱা তাৰ কাৰণে মই কৈছে বহুত ভাল কাম কৰিছা তুমি এইটো হয় আপোনাৰ এই সুন্দৰ প্ৰচেষ্টাৰ বাবে আপোনালৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আপোনাৰ আপুনি যাতে ভৱিষ্যতে ৰাইজৰ বাবে এনেকৈ এনেদৰে ভাবি চিন্তি যাতে সঁজুলি তৈয়াৰ কৰে তাৰ বাবে আশা ৰাখিলোঁ ধন্যবাদ ধন্যবাদ ধন্যবাদ।